কোন মন্ত্রীর নির্দেশত সিদ্ধার্থ ভট্টাচার্যক নিষেধ করার চক্রান্ত। বাজপেয়ী ভবন ভাঙিব বিচরাসকলেই এতিয়া বিজেপির উথিরজা বহিরজা। সিদ্ধার্থ ভট্টাচার্যর পত্রই জোকাৰিছে বিজেপির অভ্যন্তর। বিজেপির প্রবীণ আর জ্যেষ্ঠ নেতাসকলক রাজনৈতিকভাবে নিষেধ করে গেরুয়া দলটো কবজালৈ নিবলৈ উঠি পড়ি লাগিছে বহিরাগত এটা শক্তিশালী চক্র। ইয়ার বাবে এতিয়ারই পৰাই আৰম্ভ হৈছে জ্যেষ্ঠ নেতাসকলক এজন এজনকৈ নিষেধ কৰি দিয়াৰ ষড়যন্ত্র। 2019 নির্বাচনত ৰমেন ডেকা, ৰাজেন গুহাইৰ দৰে নেতাক অস্তিত্বহীন কৰি পেলোৱাৰ পাছত পুনৰ একেটা চক্র সক্রিয় হৈ উঠিছে চিপৰাঙৰ ৰাজনীতি। 2024 আৰু 2026 নির্বাচনৰ পূৰ্বেই বিজেপিৰ জ্যেষ্ঠ আৰু প্ৰবীণ নেতাসকলক বিদায় দিবলৈ সাজু কৰিছে ষড়যন্ত্ৰৰ জাল, যাৰ প্ৰথম লক্ষ্য আছিল বিজেপিৰ প্ৰাক্তন ৰাজ্যিক সভাপতি তথা প্ৰাক্তন মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যয়। এই কথা নিজেই ৰাজহুৱা কৰিছে বিজেপিৰ জ্যেষ্ঠ নেতা সিদ্ধাৰ্থ ভট্টাচাৰ্যয়। ৰাজ্যিক সভাপতি ভৱেশ কলিতালৈ লিখা এক পত্ৰত সিদ্ধাৰ্থ ভট্টাচাৰ্যয় আক্ষেপেৰে লিখিছে, বিগত কেইবছৰমান ধৰি আমি মন কৰিছোঁ যে দলৰ কোনো বিশেষ দায়িত্ব আমাক দিয়া হোৱা নাই, সেইলৈ মোৰ কোনো আক্ষেপ নাই। হয়তো আমাতকৈ যোগ্যজনক তেনেসমূহ দায়িত্ব অৰ্পণ কৰা হৈছে। ইয়াৰ পাছতো পূৰ্বৰ দৰে দলৰ স্বাৰ্থত সক্ৰিয়তাৰে দলৰ দায়িত্ব পালন কৰি আহিছোঁ। দলৰ কোনো কামত থুহুকা পিছলা কৰাৰ নজিৰ নাই। কিন্তু দুখজনক বিষয় এইয়ে যে মোৰ দৰে বহু জ্যেষ্ঠ বিজেপি কৰ্মীৰ বিৰুদ্ধে দলৰ মজিয়াত ষড়যন্ত্ৰ ৰচা হৈছে। দলৰ নীতি আদৰ্শৰ সৈতে জিন যাব নোৱাৰা একাংশ পাবত গজা তথা কথিত বিজেপি কৰ্মীৰ দ্বাৰা এনেবোৰ কাৰ্য সংঘটিত হৈ আহিছে। সিদ্ধাৰ্থ ভট্টাচাৰ্যই মুকলিকৈ কৈ দিছে যে তেওঁৰ দৰে জ্যেষ্ঠ নেতাকৰ্মীৰ বিৰুদ্ধে দলৰ মজিয়াতে আৰম্ভ হৈছে ষড়যন্ত্ৰ। কিন্তু কোন নামিছে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিৰুদ্ধে ষড়যন্ত্ৰত? এই প্ৰশ্ন এতিয়া জোকাৰিছে অটল বিহাৰী বাজপেয়ী ভৱনক। চৰ্চালৈ আহিছে অসম চৰকাৰৰ এগৰাকী মন্ত্ৰীৰ নাম। শেহতীয়াকৈ অসম মন্ত্ৰীসভাত অত্যন্ত প্ৰভাৱশালী হৈ উঠা এইগৰাকী মন্ত্ৰীৰ নিৰ্দেশতেই সিদ্ধাৰ্থ ভট্টাচাৰ্যক টাৰ্গেট কৰি লোৱা হৈছে বুলি বিজেপিৰ কেইবাটাও সূত্ৰই সদৰি কৰিছে। খবৰ অনুসৰি এইগৰাকী মন্ত্ৰীয়ে 2026 নিৰ্বাচনত গুৱাহাটীৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰে। তেওঁৰ লক্ষ্য হৈ পৰিছে নতুনকৈ নিৰ্ধাৰণ কৰা কেন্দ্ৰীয় গুৱাহাটী সমষ্টি। যিহেতু সমষ্টিৰ সীমা পুনৰ নিৰ্ধাৰণত এইবাৰ সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ পূব গুৱাহাটী সমষ্টি বিলুপ্ত হৈ গৈছে, গতিকে তেওঁৰ পৰৱৰ্তী সমষ্টি হ'ব কেন্দ্ৰীয় গুৱাহাটী। কিন্তু কেন্দ্ৰীয় গুৱাহাটী সিদ্ধাৰ্থ ভট্টাচাৰ্যক দিয়াৰ পক্ষপাতী নহয়, এইগৰাকী ক্ষমতাশালী মন্ত্ৰী। সেইবাবে যিকোনো প্ৰকাৰে সিদ্ধাৰ্থ ভট্টাচাৰ্যক সলুঠেকত পেলোৱাৰ ষড়যন্ত্ৰ এতিয়াৰ পৰাই আৰম্ভ হৈছে, যি ষড়যন্ত্ৰৰ ইংগিত স্পষ্টকৈ প্ৰতিফলিত হৈছে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিস্ফোৰক পত্ৰত। সিদ্ধাৰ্থ ভট্টাচাৰ্যই এই ষড়যন্ত্ৰ এতিয়া কিদৰে প্ৰতিহত কৰিব পাৰে সেয়া হ'ব লক্ষণীয়। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।